হ্যালো বন্ধু বান্ধব, এখন শ্বুটিং খতম করে আমি এইমাত্র ঘৰত যাব ওলাইছিলোঁ। ইমানতে মানে আমাৰে ওচৰৰ গাঁও এখনৰ নবৌ এজনীয়ে ফোন কৰিছে, তেখেতৰ মাকে বোলে আমাক চাব কাৰণে ৰৈ আছে। সদায় চাই আমাৰ ভিডিঅ', জ্বালামুখী হেল্ল' ৰাম দিয়া ভিডিঅ' সদায় চায়, আৰু আজি আমাক ডাইৰেক্ট চাব মানে মাতিছে। আমি নাহাকৈ কেনেকৈ থাকোঁ, আহি গ'লোঁ, আহি গৈ এতিয়া বহিছোঁ ইয়াতে, তেখেতো আছে আমাৰ লগতে। তেখেতে খুব প্ৰিয়, তেখেতৰ মনৰ পৰা জানো আমাক কেনে দেখিছে, আমাক এনেকুৱা অৱস্থাত দেখি আৰু ভিডিঅ'ত দেখি কেনেকুৱা আছে। তেখেতে অলপ আগতে কৈয়ে দিলে আমাক ৰাতি বোলে আমাক সদায় এদিন হ'লেও চাব, এবাৰ হ'লেও চাবই মানে আৰু ৰাতি। খুৰী নমস্কাৰ, কওকচোন আমাৰ বিষয়ে, কি আপুনি কেনেকৈ চাই, কেনেকৈ গ্ৰহণ কৰে, আমাক কিমান ভাল পায়, কি পায়? এনেকৈ মানে ৰাতি হ'লে মই ছোৱালীজনীক কওঁ যে এই ঘুৰঘুৰিহঁতৰ এই নাটকখন চাং এনেকৈ কওঁ। তাৰপিছত আৰু এই মোক দেখাব ইচ্ছা নকৰে, আমি বেলেগ চাই আছোঁ, বেলেগ চাই আছোঁ। বোলো নহয় মই চামেই, আৰু বোৱাৰীজনীকো মাতোঁ, নিশ্চয় বোলে চাওঁ দিয়া, চাওঁ দিয়া ভিডিঅ'। তাৰপিছত নাই নিদিয়ে, মই বোলো চামেই আজি ডাঙৰ বোৱাৰীটোকো মাতোঁ, গোটেইকেইটাই চাওঁ, গোটেইকেইটাই একেলগে, অঁ গোটেইকেইটাই একেলগে চাওঁ। সেই চাই তাৰপিছতহে বাগান দিওঁ, তাৰপিছতহে শান্তি বোলে আৰু ভাল লাগছে। এতিয়া আজি আপোনাক আপোনাৰ কাষতে আহিছোঁ, আজিতো মোক চিনি পাইছে, মই কোন হয়? মই চিনি পাওঁ কিন্তু ভিডিঅ'ত, আৰু এনে ভিডিঅ'ত কোন হওঁ মই গম পাইনে, গম পাই কি হওঁ মই, এইটো নাম ফেমাছ দেই, আপোনালোকে মনত ৰাখিব, সকলোৰে অন্তৰত সোমাই গ'লে এনেকৈ বহুত ভাল লাগিব, ইমানে কথা। আৰু আৰু আমাৰ ঘূৰঘূৰি আছে লগত, জ্বালামুখী আছে, জ্বালামুখী অকণমান ইফালে আহিলে, ঘূৰঘূৰি ইফালে আহিলে ভাল লাগিব, খুৰী কাষত বহি কথাখিনি পাতোঁ আৰু কেনেকুৱা লাগিছে। যিহেতু মই কালি এইটো দিমেই আৰু আপোনালোকে মোৰ চেনেলত চাব পাব, গতিকে আজি খুৰী ক'লে অলৰেডি মানে ৰাতি চাব নোপোৱালৈকে নুশুৱে আৰু, চোৱাৰ পিছতে এতিয়া আকাশত পাই জ্বালামুখী কেনেকুৱা লাগে, চিনি পাইছে শুনিছে জ্বালা? মই কওকচোন আমি নাই যাব লাগিব, যেনেকে মাতিছে আৰু ফোন কৰিছে দুবাৰ তিনিবাৰ এনেকে, তাৰপিছত আহি গলো আৰু, আহি খুবেই ভাল লাগিল। এনেকে যাতে কাৰোবাক অকমান হহুৱাব পাৰিছো আৰু হাঁহিৰ খলকনি দিব চেষ্টা কৰিছো, বহুত আনন্দিত আমি। আজিও পিছে বহুত ভাল লাগিছে নেকি ক ঘুৰঘুৰি? বহুত ভাল লাগিছে, বহুত মানে বহুতে ভাল লাগিছে, কিয়নো আমি পঁচতি উৎসৱ এনেকে মানে মহিলা সমাজত গৈ কিনে কেতিয়াও আমি পালন কৰা নাই আৰু নাজানা উৎসৱ এটা আজি আমি পালন কৰিছো। বিশেষকে মানে কৃষ্ণ ঘূৰোৱা, কলপুলি ঘূৰোৱা, এইবিলাক মানে বহুত বহুত ভাল লগা উৎসৱ হয়, আৰু ক'ত কেনেকুৱাকে পালন কৰে নাজানো, কিন্তু আমাৰ ইয়াতে ইমান ধুনীয়াকে পালন কৰিছে আয়তীসকলে, মানে আমি খুবেই আনন্দিত আজি। আৰু বাকী এইখিনি ইয়াতে আহি কেনেকুৱা লাগিলে অনুভৱটো আজি? মানে বহুত মানে হেপি কথা আজি, কিয়নো মানে এখেতসকলৰ পৰিয়াললৈ এনেকে নিমন্ত্ৰণ দি মানে চাম বুলি মাতিছে, আহাচোন আছিল অনুভৱ, আৰু থাকিও ভাগৰ লাগিও মানে আমি মানে না নকৰিলো, দৌৰি আহিলো বোলে বোলাচোন বোলা যাওঁ গোটেইকেইজনে থাকে আৰু, বহুত ভাল লাগিল। গতিকে আপোনালোকক দেখাই আছোঁ, আকৌ নৱজনী আছে, তেখেতো আমাক চাই, পাঠশালাৰ হৈ ইয়াতে বিয়া হৈছে, তেখেতৰ লগতো আপোনালোকক অকণমান দেখাই আছোঁ, কথা বতৰা পাতি আছোঁ, ভিতৰতে আছে, আহিব দেখাই আছোঁ অকণমান। যিজনী নৱই আমাক মাতি ইয়ালৈ আনিছে, তেখেত আমাৰ ওচৰতে আছে, আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে চাই থাকক, ইমান মৰম। জ্বালামুখী যিহেতু দীঘলী কেৰেক্টাৰ কৰি খুবেই প্ৰিয় হৈছোঁ, জনপ্ৰিয় হৈছোঁ, এতিয়া চবৰে অন্তৰত সোমাবলৈ চেষ্টা কৰিছোঁ, ভাল লাগিছে। আৰু এনেকৈ আঁকোৱালি লওক, এয়া আমাৰ আছে আমাৰ বৌ, বৌ মাতিছে, খুব জোৰ কৰিয়ে মাতিছে, ফোন কৰিছে, এতিয়া মানে আৰু মই এটা ব্লগ বনাইছোঁ, গতিকে ব্লগত বৌক আনিব চেষ্টা কৰিছোঁ, বৌয়ে আচলতে নাহো বুলি কৈছে, এতিয়া আহিব লাগিব। হয় বৌ নমস্কাৰ, কেনেকুৱা লাগিছে অহা কাৰণে? বহুত ভাল, আৰু বাকী ভিডিঅ' লগ পাই ইমান ভাল লাগিছে, আচৰিত, বাপৰি বাপ, আমাৰো বিৰাট, আমাৰ বেছি ভাল লাগিছে আপোনাতকৈ, তাৰ মানে কি ক'ম আৰু। বাকী আৰু ভিডিঅ' চাই কেনে পায়? তাকে মোক ক'লে আৰু, মোৰ লগতে দিম্বে, সি আচলতে কেমেৰাত আহিব খোজা নাই, কিন্তু বৌক কিবা বাধ্য কৰি আনালোঁ আৰু, তাৰপিছত আমাৰ কাৰণে এইবিলাক কৰিছে, এইবিলাক কৰিব নালাগিছিল আচলতে, আমি শ্বুটিং কৰি একদম মানে খাই বৈ হুষ্ট পুষ্ট হৈ আছোঁ, আচলতে নামেই পাইছোঁ দীঘেলি, খোৱা হ'লে কিজানি হাতী চাতি নাম পালোঁহেঁতেন, এতিয়া দীঘেলি পাইছোঁ যাতে দীঘেলি আৰু, ক্ষীণমিন আৰু একদম শুকান কাঠৰ দৰে, সেইটোৱে আৰু। এইফালে ভুৰভুৰি আছে, এইটো জ্বালামুখী আছে, এইটো আমাৰ বন্ধুটো আছে, এইটো দিম্বে বন্ধু, এইফালে আছে আমাৰ ভুৰভুৰি, ভুৰভুৰি আৰু এইবিলাক আছে লগতে,
আপোনালোকেও খাওক, চাই থাকক, দূৰৰ পৰাই চাওক, খাওক, মই খুৱাই দিম। সকলোৱে মেকআপ কৰাত ব্যস্ত, ময়ো ব্যস্ত, মেকআপ কৰি আছোঁ, মেকআপ লৈ আছোঁ। এইফালে আছে আমাৰ পুৰপুৰি, পুৰপুৰি বিয়া, জ্বালামুখী আছে, পুৰপুৰি গিৰিয়েক আছে, আমাৰ এইফালে আছে টেনচন বাপু, মানে পুনা। মেকআপ মেকআপ কৰি আছোঁ, প্ৰকৃতিতে বহি লৈছোঁ আমি। পুৰীৰ বিয়া, বিয়াৰ কাৰণে আমি ইয়াতে আহিছোঁ মন্দিৰত, হাৰেশ্বৰ দেৱালয়, পুৰপুৰী ষ্টাইল কৰাত ব্যস্ত। এইফালে আছে জ্বালামুখী, পুৰপুৰী নতুন জৰা ঘামি জামি কেনে, গৰম ন? বঢ়িয়া হৈছে, গৰম বহুত গৰম পাইছোঁ। আৰু আজি মোৰ বিয়া, গৰম হ'লেও অলবাই লাগিব, চকুত বাই লাগিব।